লাই ডিটেক্টৰ ব্যৱহাৰ কৰিব এতিয়া চি আই ডিয়ে সুনীলৰ পুত্ৰসহ চাৰিজনক লাই ডিটেক্টৰেৰে চি আই ডিৰ জেৰা আৰু সুনীলৰ পত্নীকো লাই ডিটেক্টৰেৰে জেৰা চলোৱাৰ সম্ভাৱনা আছে লখিমপুৰত বাহৰ পাতি আছে ফৰেনচিক বিশেষজ্ঞ ডক্টৰ কেশৱ কুমাৰ তদন্তৰ নামত মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ আনিছে আনহাতে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ যদি আমি অপৰাধী আমাক মাৰি পেলাওক বুলি সুনীলৰ পত্নীয়ে উজাৰিছে খুব তেনেহ'লে এই ধৰণৰ ঘটনাৰ পিছতে আচলতে প্ৰতিক্ৰিয়াৰ ফালে যদি অব্যাহত আছে তদন্তৰ নামত আৰক্ষীয়ে নাটক কৰাৰো অভিযোগ আনিছে সুনীলৰ পত্নীয়ে লাই ডিটেক্টৰৰ প্ৰসংগ এতিয়া এই মুহূৰ্তত এই গোটেই ঘটনাটোৰ পঞ্চল্লিছ দিনৰো অধিক সময় বাগৰিছে কিন্তু এতিয়ালৈকে মূল অভিযুক্ত ঘাতক কোন জাহাংগীৰক কোনে হত্যা কৰিলে বা সুনীল গগৈ ক'ত আছে এই বিষয় দুটা এই দুটা ডাঙৰ প্ৰশ্ন কিন্তু উত্তৰ বিচাৰি এতিয়াও আৰক্ষীয়ে আছে চি আই ডি এতিয়াও উত্তৰ বিচাৰি আছে চি আই ডি এ উত্তৰ পোৱা নাই

সেইটোৱে কৈছো মানে কাৰণ কিয় ইমান মানুহক শাস্তি দিব নাপায় এজন মানুহকো শেষ কৰিলে কৰাৰ পিছত ঘৰখনত কেনেকুৱা এটা অৱস্থা হব পাৰে তাৰ পিছতো তেওঁলোকৰ প্ৰেছাৰটো আমাৰ ঘৰখনৰ ওপৰত যদি তেওঁলোকে কিবা প্ৰমাণ পাইছে কিবা তথ্য আছে তেওঁলোকে আমাৰ ঘৰখনত সম্পূৰ্ণ মাৰি পেলাওক কিন্তু আমাক ইমান শাস্তি দিব নালাগে মই সেইটোৱে অনুৰোধ জনাও একেখিনি কথাকে সোধে কিন্তু পাকে পকাৰে সুধি থাকে কিজানি আমি ভুল কৰিছো উলিয়াব পাৰো নেকি কিন্তু আমি ভুল কৰিলেহে কব পাৰো আৰু আমি ইমান শাস্তি কিয় পাৰিব ইমান ভুল এটা যদি কৰো মানুহজন আমি ভুল কৰিলে তেওঁ ভুল কৰিছে তেওঁ দুখীয়া শাস্তি পাব জেলত থাকিব আজৰি হ'ব কিন্তু আমি ইমান কষ্ট খালোহেঁতেন জানো নাই এতিয়ালৈকে তেওঁলোকে আমাক এটাও প্ৰমাণ দিব পৰা নাই কাৰণ কিয় আমি কৈ আছো যদি তেওঁ জীয়াই আছে উলিয়াই আনি আমাক এটা প্ৰমাণ দিয়ক নাই তেওঁক মানুহজনক তেওঁলোকে উলিয়াই নানে তাতো নাই কিন্তু তেওঁলোকে যদি জানে মানুহজনৰ লগত আমাক কথা পতাই দিয়ক আমিতো তেতিয়াও বিচাৰোঁ কিন্তু আমাক কিয় প্ৰমাণ এটা দিব নোৱাৰে কালি যোনটো সেই এক গাভৰু প্ৰশ্নকে সুধিছে কিন্তু মানে অলপ মেচিন চেচিন লগাই সুধিছে আৰু কালি ৰাতিপুৱা ঢকুৱাখন সদৰ থানালৈ তাৰপৰা তোমালোকক লখিমপুৰ চাৰ্কিট হাউচলৈ গৈছিলে প্ৰশ্ন একেবাৰে তেওঁলোকৰ অকল মানে খালি আৰু মানে মেচিন লগাই সুধিছে আৰু এনেকে কথা কৈছিলে মিজা কৈছো এনেকে লাইট ডিটেক্টৰ লগাইছিলে কি মেচিন নাজানো মানে এনেকে আঙুলি এনেকে পিন্ধাই লৈছে হাতত লগাই লৈছে এনেকে এনেকে সুধিছে সকলোকে একেলগে জেৰা কৰিছ নে নাই বেলেগ বেলেগকে জেৰা কৰিছে চবক কিমান ঘন্টা জেৰা কৰিছে মোক প্ৰায় তিনি চাৰি ঘন্টামান জেৰা কৰিছে তাৰপিছত বাকী কেইজনে যিমান নাই কৰা অলপ কম কম কৰিছে কেইটা বজাত তোমালোকৰ পৰা আহিব প্ৰায় এঘাৰটা চল্লিছ পঞ্চাছ মানত আমি লখিমপুৰ চাৰ্কিট হাউছৰ পৰা ওলাইছো আৰু আকৌ তলত পৰিছে নেকি নে কি আকৌ বৰ্তমানলৈকে একো জনোৱা নাই তেওঁলোকক হলেও তেওঁলোকে তদন্ত চলাই আছো বুলিয়ে কয় বাকী আৰু যিমান সোনকালে আমি কিবা এটা ৰিজাল্ট পাওঁ আমাৰ কাৰণে ভাল হয় কাৰণ আমাৰ অসহ্য লগা নিচিনা হৈছেগে আৰু একেৰাহে তালৈ গৈ গৈ ইমান ঘণ্টা ঘণ্টা তাত থাকি থাকিম যিমান পাৰে সোনকালে যাতে আমাক মানে ন্যায়টো দিয়ে আৰু লাগিলে আমাৰ জনেই দুখী হওক বা বেলেগেই দুখী হওক যাক হয় সোনকালে মানে ধৰাব লাগে সেইবোৰ তেওঁলোকে একো প্ৰকাশ কৰা নাই তেওঁলোকে কৈছে তেওঁলোকেহে মানে তেওঁলোকৰ মতে জীয়াই আছে বুলি কৈছে যদি জীয়াই আছে যদি এনেকুৱা এটা বেচেৰা কাম কৰি থৈ গৈছে তেনেহʼলে তেওঁ মোৰ দেউতা হলেও তেওঁক আনি যি আইনী ভাবে দন দন্দ দিব লাগে সেইবোৰ দিয়ক আমাক অলপ মানে যাত যেনে তেনে যিমান পাৰে সোনকালে মানে আমাক উদ্ধাৰ কৰিব লাগে। হয় ঘটনা টো শেষ কৰিব লাগে আপুনি। অতিষ্ট হোৱা নিছিনা হৈছে। আৰু এই মুহূৰ্ততে ডাঙৰ খবৰটো আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ লখিমপুৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱ লাই ডিটেক্টৰ ব্যৱহাৰ কৰা হৈছে। অঁ চাওক গীতাশ্ৰী চি আই ডিয়ে অন্তিম যিটো পন্থা জেৰাৰ যিটো অন্তিম পন্থা সেইটো অৱ সেইটো অৱলম্বন কৰিলে আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে সুনীল গগৈ পুত্ৰ ভতিজাক আৰু জেঠেৰিয়েকক যোৱাকালি যোৱাকালি উৰে দিনটো লাইট ডিটেক্টৰ সহায়ত জেৰা কৰিলে আৰু মাজ ৰাতি তেওঁলোকক যাবলৈ দিলে আৰু ডাঙৰ কথা চাওক গীতাশ্ৰীম আমি পুনৰ ক'ম এটাই কথাই যে আৰক্ষীয়ে হওক বা চি আই ডিয়ে হওক কেৱল এটা দিশেৰে চাই তেওঁলোকে এটা দিশলৈ চাই তদন্ত আগবঢ়াই নিছে গতিকে এতিয়ালৈকে হয়তো অসমবাসীয়ে হওক বা গোটেই দেশবাসীয়ে এই ডাঙৰ ঘটনাটো এই ইমান ডাঙৰ ঘটনাটো দেশবাসীয়ে চাই আছে এতিয়ালৈকে কিন্তু অসম আৰক্ষী সম্পূৰ্ণ বিফল কোনো এটা উত্তৰ দিব পৰা নাই উত্তৰৰ নামত শূন্য চি আই ডি এও ঠিক একেই যিখন নাটক লিখিছে নাটক বুলি ক'বই লাগিব যিহেতু এটা কোনোবাই যেন এখন নাটক লিখি থৈছে তাত এজন অভিনয় কৰি আছে চি আই ডি আই হওক আৰক্ষী বিষয়াসকলেই হওক তেনেকৈ এজন অভিনয় কৰি আছে ঠিক তেনে দৃশ্যপতেই পৰিস্ফুটিত হয় চাওক যে কোনো অন্য দিশত আৰক্ষীয়ে চোৱাই নাই যে এটা দিশতে কেৱল চাই আছে গতিকে উত্তৰ একেটাই পাই আছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে সুনীল গগৈ পুত্ৰ সুনীল গগৈ ভতিজাক সুনীল গগৈ জেঠেৰিয়াক সুনীল গগৈ জেঠেৰিয়াকক নতুনকৈ এণ্ট্ৰি মাৰিছে এই ঘটনাটোত যে বিবিধিত গগৈ বিবিধ গগৈ কি কাৰণে কিয় আনিলে সেই কথাটো এতিয়ালৈকে আমি এতিয়ালৈকে জনা নাই কাৰণ গোটেই ঘটনাটো চি আই ডিৰ তদন্তৰ আওতাত আছে তেওঁলোকে একো আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই অসম আৰক্ষীকো অন্ততে একো জনোৱা নাই এই মুহূৰ্তলৈকে কিন্তু যে এটা দিশতে যে তদন্ত আগবাঢ়ি আছে এইটো খাটাং প্ৰশ্নসমূহ যিসমূহ প্ৰশ্ন অৱতাৰণা কৰিছে সেই প্ৰশ্নসমূহত আৰক্ষীয়ে হওক চি আই ডিয়ে হওক এটা কথাই প্ৰতিপন্ন কৰিব বিচাৰিছে যে জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰি জাহাংগীৰ ক'ৰবাত লুকাই আছে কিন্তু গীতাশ্ৰী চাওক আৰম্ভণিৰ পৰা সুনীল গগৈ কোন যদি সেই প্ৰশ্নটো এই মুহূৰ্তত আমি কৰোঁ বা দৰ্শকসকলৰ মনলৈ যদি সেই প্ৰশ্নটো আহে যে সুনীল গগৈ কোন আছিলে তেতিয়াহ'লে প্ৰসংগলৈ আহে যে জয়ন্ত গোস্বামী নামৰ সেই অভিযন্তাজনক গ্ৰেপ্তাৰ কৰাৰ পিছত হাতেলোতে ঘোঁচ লৈ ধৰা পৰাৰ পিছত সুনীল গগৈ আচলতে পোহৰলৈ আহিছিলে গতিকে সুনীল গগৈ আজি আলোচনাৰ বিষয়ে সেই ঘটনাটোক কেন্দ্ৰ কৰি সুনীল গগৈ সাঙুৰ খাই আছে অৰ্থাৎ এই তদন্তৰ আওতালৈ জয়ন্ত গোস্বামী এতিয়ালৈকে অনা নাই বা যিবোৰ আচলতে ফোন কল হওক বা অডিঅ' কল ভাইৰেল হৈ আছে আছে আমি সংবাদ মাধ্যমযোগে প্ৰচাৰ কৰি আছো কোনোবাই কাৰোবাক টকা দিবলৈ যাওঁতে ভাবুকি দিছে কোনোবাই কাৰোবাক টকা নলওঁ বুলি কৈছে বা যিমুনালৈ ভাবুকি আহিব বুলি কৈছে সেই গোটেই কথাখিনি চি আই ডিয়ে হওক বা আৰক্ষীয়ে হওক এৰাই চলিছে গতিকে আজিলৈকে ফলাফল শূন্য কিন্তু ডাঙৰ কথা যে লাই ডিটেক্টৰ হ'ল চি আই ডিৰ বা অসম আৰক্ষীৰ অন্তৰ্গত চি আই ডিৰ একেবাৰে অন্তিম পন্থা সেইটো অৱলম্বন কৰিলে কেৱল বাকী আছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ হয়তো পুষ্পা গগৈকো লাই ডিটেক্টৰৰ ব্যৱহাৰ কৰি জেৰা কৰিব কিন্তু ইয়াৰ পিছত যদি সুদুত্তৰ নোলায় বা সুনীল গগৈ ক'ত আছে জাহাংগীৰকে হত্যা কৰিলে জাহাংগীৰৰ ক'ত আছে সেই প্ৰশ্ন খিনি যদিও ৰৈ যায় চি আই ডিৰ হাতত অমীমাংসিত পত্নীক কোৱা হৈছিলে যে এই বগা সাজু পিন্ধি থাকিব নালাগে কিহৰ কিয় পিন্ধি আছে বুলি সোধা হৈছিলে আৰু তাৰ পিছত এতিয়া লাই ডিটেক্টৰ অৰ্থাৎ চি আই ডি এদ আগবঢ়াই লৈ গৈছে কিন্তু ইয়াত বহু প্ৰশ্ন আছে এতিয়া সুনীল গগৈ পত্নীকো লাই টেষ্ট কৰাৰ তেনেকুৱা সোধা পোছা কৰাৰ কিমান সম্ভাৱনা আছে পূৰ্ণ সম্ভাৱনা আছে কেইটা চিষ্ট পূৰ্ণ সম্ভাৱনা আছে কাৰণ প্ৰথম দিনটোৰ পৰাই আমি যদি আমি শুদ্ধ উত্তৰ দিছোঁ তেতিয়াহ'লে ঘটনা সংঘটিত হোৱা ঠিক পিছ মুহূৰ্তৰ পৰাই যেতিয়া নেকি সোতৰ তাৰিখে যেতিয়া ডি এন এ পৰীক্ষাৰ প্ৰতিবেদন প্ৰকাশ পাইছিলে সোতৰ জুন জুনত সোতৰ জুনত প্ৰতিবেদন প্ৰকাশ পোৱাৰ পিছতে লখিমপুৰ আৰক্ষী অধীক্ষক সেই সময়ৰ অৰ্পণা নটৰাজনে কৈছিলে যে সুনীল গগৈ পৰিয়ালৰ বহুকেইজন লোক ইয়াত জড়িত থাকিব পাৰে তাৰপিছতে ওঠৰ তাৰিখৰ পৰা একেৰাহে ন দিন সুনীল গগৈ গোটেই পৰিয়াল গগৈ পত্নী পুত্ৰ বা ভতিজাক আৰু নতুনকে এণ্ট্ৰি মাৰিছে নতুনকে সোমাইছে সেই তদন্তে সুধিলে বাদ পৰি ৰৈছে পুষ্পা গগৈ পুষ্পা গগৈকো হয়তো অৰ্থাৎ সুনীল গগৈ পত্নী পুষ্পা গগৈকো হয়তো ব্যৱহাৰ কৰি ধন্যবাদ জ্ঞাপন কৰিছে এই মুহূৰ্তত আপোনাৰ পৰা বিদায় লৈছো সঞ্জীৱ ধন্যবাদ কিন্তু এই গোটেই ঘটনাটোত আচলতে এই মুহূৰ্তলৈকে বৰ বিশেষ তথ্য যেন আৰক্ষীৰ হাতত এতিয়ালৈকে পৰাহি নাই